রাজ্যত এক ডিসেম্বৰৰ পৰা মটৰচাইকেলত যাত্ৰা কৰা চালকসহ আৰোহীয়ে হেলমেট পিন্ধাটো বাধ্যতামূলক কৰাৰ পৰিপ্ৰেক্ষিতত আজি ডুমডুমাৰ সষ্টম হৈ পৰে ডুমডুমা আৰক্ষী। ডুমডুমা চহৰৰ মাজমজিয়াত ডুমডুমা আৰক্ষী থানাৰ আৰক্ষী বিষয়া অসীম বৰাৰ নেতৃত্বত আৰক্ষীৰ এটা বৃহৎ দলে হেলমেট পৰিধান নকৰা মটৰচাইকেলৰ চালক বা আৰোহীৰ বিৰুদ্ধে জৰিমনা বিহাৰ লগতে বহুকেইখন মটৰচাইকেল জব্দও কৰে। সমান্তৰালভাৱে ডুমডুমা চহৰত যান জঁট সৃষ্টি কৰা প্ৰায় 20খন ই ৰিক্সা জব্দ কৰি ডুমডুমা থানালৈ লৈ আনে আৰক্ষীয়ে। নথি পত্ৰবিহীনভাৱে চহৰত চলা ফুৰা কৰা উক্ত ই ৰিক্সাৰ বিৰুদ্ধে তিনিচুকীয়া পৰিবহণ কাৰ্যালয়ৰ লগত যোগাযোগ কৰি বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলিও জানিবলৈ দিয়াৰ লগতে ডুমডুমাত হেলমেট পৰিধান নকৰা চালক আৰোহীৰ লগতে ই ৰিক্সাসমূহৰ বিৰুদ্ধে অভিযান অব্যাহত থাকিব বুলি ডুমডুমা থানাৰ আৰক্ষী বিষয়া অসীম বৰাই জানিবলৈ দিয়ে। কৈছে যে ডুমডুমা টাউনত বহু সংখ্যক লোকে মানে হেলমেট নিপিন্ধাকেই তেওঁলোকে গাড়ীবোৰ পৰিধান কৰে। এতিয়া ঠাণ্ডা দিন অহাৰ কাৰণে এক্সিডেণ্টৰ সংখ্যাটো বহুত বাঢ়ি গৈছে আমাৰ এলেকাটো। গতিকে আমি আজি এটা স্পেচিয়েল ড্ৰাইভ লৈছোঁ, যিসকলে হেলমেট পিন্ধা নাই তেওঁসকলক আমি কাৰেক্ট কৰি লগে লগে ফাইনৰ ব্যৱস্থা কৰিছোঁ, তেওঁলোকক সাৱধান বাণীও শুনাই দিছোঁ। আৰু দুই নম্বৰতে কথা যে ইয়াৰ ই ৰিক্সা বহুত চলি আছে টাউনত যিবোৰত কোনো ৰেজিষ্ট্ৰেশ্যন নাই, সেইটো কেনেকৈ চলি আছে আমি ক'ব নোৱাৰোঁ। এতিয়া ইতিমধ্যে আজি আমি 20খনমান ই ৰিক্সা আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ, তেওঁলোকৰ ওপৰতো এটা ব্যৱস্থা কৰিম ডিটিঅ' অফিচৰ জৰিয়তে। ডুমডুমাৰ পৰা ললিত চাটিৰ ৰিপৰ্ট, নিউজ নেক্সট।